বিজেপি দলে যেতিয়া নিৰ্বাচনৰ সময়ত আহে তেওঁলোকে আৰম্ভ কৰে কি পৰিৱৰ্তন হ'ব উন্নয়ন হ'ব অসমত যেতিয়া আমাৰ পাৰ্লিয়ামেণ্টৰ ইলেকশ্যন হৈছিল চেণ্ট্ৰেলৰ লিডাৰসকল আহিছিল অসমত অসমত আহি কয় অসমৰ অষ্টলক্ষ্মী এই সকলো কথাবিলাক এনেকুৱাকৈ দেখুৱাই যেন অসমখনক জাতি সত্তাটোক ভাল পায় অসমৰ মানুহখিনিক ভাল পায় কিন্তু সময় যেতিয়া যেতিয়া যাই থাকে তেতিয়া দেখিব বিজেপি চৰকাৰখনৰ গোটেই চৰিত্ৰটো ওলাই পৰিছে যোৱাবাৰ আপোনাৰ বানপানী সময়ত দেখিছে কোনো এজন চেণ্ট্ৰেল মিনিষ্টাৰ নাহিল কিন্তু নিৰ্বাচনৰ সময়ত সপ্তাহে সপ্তাহে আহে বিজেপি দলে বিজেপি দলে চমক সৃষ্টি কৰাৰ এটা প্ৰয়াস তেওঁলোকে শাসনৰ নামত শোষণ যিটো আৰম্ভ কৰিছে মই আপোনাক এটা কথা কওঁ বিজেপি দলটো বা শাসনত থকা মানুহখিনি চৰকাৰত থকা মানুহখিনিয়ে ইছ্যু ডাইভাৰ্ট কৰাত এক্সপাৰ্ট তেখেতসকলে সদায় চাব জ্বলন্ত সমস্যাবিলাক যদি উঠে তেতিয়া সেই সমস্যাটোক হেৰি কৰিবৰ কাৰণে এটা বেলেগ ইছ্যু লৈ গৈ যায় তেখেতসকলে ভাবে বিজেপি দলৰ নেতা কৰ্মীসকলে ভাবে যে অসমৰ মানুহৰ যিটো চিন্তাধাৰা খুব কম দিনৰ কাৰণে মনত ৰাখে সেইকাৰণে তেখেতসকলে পায় অসমত কি কৰিছিলে যেতিয়া হেৰি হ'ব আৰু নিৰ্বা নিৰ্বাচন প্ৰতিশ্ৰুতি আছিল ছয় জনগোষ্ঠীক জনজাতিকৰণ কৰা শিলঞ্জীয়া ৰক্ষা কবচ হ'ব কথাবিলাক অলপ চিন্তনীয় কথা কিন্তু সময় যোৱাৰ লগে লগে আজি ছয়জনে যদি জানে কাৰণ এশ দিনত কৰা যি প্ৰতিশ্ৰুতি আছিল আজি নাইকিয়া হৈ থাকিল জুনমণি ৰাভাৰ মাকৰ খনো চেণ্ডালো কাঢ়ি লৈ গ'ল দুৰ্বৃত্তই জুনমণি ৰাভাৰ মৃত্যুৰ তদন্ত আজিলৈকে নোলাল কথাবিলাক এইবিলাক চৰিত্ৰ কিন্তু এই শসনটো কেনেকৈ কৰি আছে তেওঁলোকৰ এতিয়া আগতে আমাৰ নিৰ্বাচনৰ সময়ত তেখেতসকলৰ এটা আভাস দিয়া হৈছিল যে অসমখন উন্নয়ন হ'ব সকলো ফালৰ পৰা সংস্কৃতিবান মানুহে পাব অসমখন জল জলপটকৈ উন্নতি এনেকৈ বাঢ়ি যাব শিক্ষিত হোৱা নাই ক'ব দিয়ক সেইবোৰ বাৰু হোৱা নাই ধৰি লৈছোঁ কিন্তু এতিয়া আজিৰ মূল কথাটো আমাৰ আলোচনাৰ বিষয়বস্তুটো হৈছে আপুনি গমেই পাইছে সেই বিষয়বস্তুটোৰ ওপৰত আপুনি কি ক'ব এইটো ভাল সিদ্ধান্ত হৈছে নে বেয়া সিদ্ধান্ত হৈছে অসম বিধানসভাৰ পৰা শুকুৰবাৰে যি দুঘণ্টাৰ এই নামাজ বিৰতিৰ চুটিটো উঠাই দিয়া ব্যৱস্থা তাক লৈ এনেধৰণে তেজস্বী যাদৱৰ দৰে নেতা বা এনেকা কি ক'ব সেইটো লাগে মোক মোৰ কথাটো হ'ল ইতিমধ্যে অসমৰ মুখ্যমন্ত্ৰী মহোদয়ে ষ্টেটমেণ্ট এটা দিছে মই চাইছিলোঁ যে ক'লে যে এইটো সৰ্বদলীয় সিদ্ধান্ত এটা লৈছে তাততো আমাৰ বিৰোধী পক্ষ হিচাপে কংগ্ৰেছৰো আছে গতিকে এই সিদ্ধান্তটো লোৱাৰ আগতে কিন্তু এইবিলাক সিদ্ধান্তটো ল'ব লগা কাৰণটো কি হ'ল কি কাৰণত ইমান সঘনে সঘনে এইটো যে এতিয়া চৰকাৰখনৰ কাৰণে কোনো কাম নাই অকল হিন্দু মুছলমানৰ ৰাজনীতিৰ বাবে একো নাই কাৰণ তেওঁলোকৰ চৰিত্ৰটো কি যে শোষণ কৰি কিনে আমাৰ যেনেকে বনোৱা গোষ্ঠীক ধনী কৰিব পাৰে তাৰ কাৰণে আজি মই বিজুলী স্মাৰ্ট মিটাৰৰ কটোৱে কৈছোঁ দুহেজাৰ একৈশ চনত এটা অফিচ মেমৰ্থ চেণ্ট্ৰেল গভমেণ্টৰ পৰা ওলাইছিলে তাত কৈছিলে যিবিলাক ঔদ্যোগিক খণ্ড আছে বা চৰকাৰী আছে তাতে স্মাৰ্ট মিটাৰ লগাব লাগিব কিন্তু আমাৰ অসমত কি কৰিলে আদানীৰ দৰে মানুহক যাতে ধনী কৰিব পাৰে ঠিকাদাৰক ঠিকা দিব পাৰে তাৰ কাৰণে তেওঁলোকে ঘৰে ঘৰে গৈ জোৰ জবৰদস্তি আপোনাৰ হিন্দু মুছলমানৰ বিজেপি চৰকাৰে সেই অভিযোগ কংগ্ৰেছৰ তৰফৰ পৰা কংকনাই উখাপন কৰিছে চিম্ব বৰা ডাঙৰীয়া ৰাইজৰ দলে কি কয় প্ৰথম ক'ব লাগিব আপুনি যোনটো বিষয়ে উত্থাপন কৰিছে এই চাইনিজ ভাৰ্চন বুলি যোনটো কথা কৈছে এইটো নিশ্চয়কৈ একেবাৰে গৰিহণাৰ যোগ্য এটা কথা কৈছে আৰ জে ডিৰ নেতাজনে কাৰণ এই যোনটো শব্দ কয় চাইনিজ ভাৰ্চন বুলি যোনটো কয় সাধাৰণতে আমাৰ নৰ্থ ইষ্টৰ যিখিনি মানুহ আছে নৰ্থ ইষ্টৰ মানুহখিনিক এটা ৰেচিয়েল এটা ডিছক্ৰিমিনেশ্যন বা তেওঁলোকক তলত দেখাবলৈ গৈ এনেকুৱা ধৰণৰ উপলুঙাসূচক কিছুমান কথা আমাৰ নৰ্থৰ মানুহবিলাকে সাধাৰণতে এইটো শুনা যায় আৰু শুনা যায় যে প্ৰায় ঘটনাবিলাকো ঘটি থাকে আমাৰ অসমৰে হওক বা নৰ্থ ইষ্টৰ প্ৰায়ভাগ যুৱক যুৱতী যিসকলে বিশেষকৈ ৰাজধানী চহৰখনত তেওঁলোক পঢ়িবলৈ যায় চাকৰি সূত্ৰে যায় নানা ধৰণৰ আতিশয্য তেওঁলোকে তাত মানে পায় তাৰ মানে দেলহিৰ নিচিনা জেগাত কিন্তু এই কথাটো আচলতে এনেকুৱা ধৰণৰ মানসিকতাবোৰ সকলোৱে যিবিলাক সৰ্বভাৰতীয় দল দলত দলৰ নেতা বা আঞ্চলিক দলৰ নেতা তেওঁলোকৰ মনোভাৱটো আচলতে আমাৰ নৰ্থ ইষ্টৰ প্ৰতি সলনি কৰিব লাগে প্ৰথম কথা এইটো নৰ্থ ইষ্টৰ প্ৰতি তেওঁলোকৰ যোনটো মনোভাৱ চাইনিজ বুলি কয় আমাক এই মনোভাৱটো তেওঁলোকে সলনি কৰাৰ প্ৰয়োজনবোধ আছে বুলি আমি ভাবোঁ আৰু দ্বিতীয়তে এটা কথা কওঁ তেওঁ যোনটো তেওঁ আচলতে কোনটো কণ্টেক্সত কৈছে তেওঁ যে ক'ব বিচাৰিছে আপুনি যোনটো ক'লে যোগী আদিত্যনাথৰ মানে চাইনিজ ৰেপ্লিকা চাইনিজ ৰেপ্লিকা ভাৰ্চন বুলি ক'লে আচলতে কথাটো এনেকুৱা তেওঁ ৰেচিয়েল ফালৰ পৰা যদি কোৱা নাই বেলেগ মিনিং যদি কৰিছে তেনেকুৱা যদি আমি ক'ব যাওঁ যে হিমন্ত বিশ্ব শৰ্মাৰ আচলতে কাম কাজবিলাক চাইনিজ মাল বুলি ক'লে আমি কি বুজোঁ চাইনিছ মাল মানে এইটো বেছিদিন নীতিকে তাৰমানে বস্তুটো চাইনিজ মালটো আমি জানোৱেই যে কেইদিনমান হোৱাৰ পিছত এইটো প্ৰথমতে বৰ ধুনীয়াকৈ চলি থাকে কেইদিনমান চলাৰ পিছত এই বস্তুটো একেবাৰে বেয়া হৈ যায় আৰু এইটো মানে ৰিপেয়াৰো কৰিব নোৱাৰে মানে সেইটো একেবাৰে পেলাই দিব লাগে ঠিক তেনেকৈ এতিয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বহু কথা কৈ গৈছিলে অতীতত কংগ্ৰেছত কংগ্ৰেছ দলটোত থাকোঁতে তেওঁ যিখিনি কথা কৈছিল আৰু সেই কথাখিনিৰ লগত এতিয়া তেওঁ মানে একেবাৰে আকাশ পাতাল পাৰ্থক্য তেওঁৰ যিখিনি কথা কংগ্ৰেছত থাকোঁতে সম্পূৰ্ণ তেওঁ উল্টা মাৰি দিলে এতিয়া বিজেপিত অহাৰ পিছত গতিকে তেওঁৰ কথা কাণ্ড এইবিলাক যদি চাবলৈ যাওঁ সেইটো ফালৰ পৰা যদি আমি কওঁ কামখিনিৰ লগত এইটো কিন্তু একেবাৰে চাইনিজ মালৰ নিচিনা সেইটো হয় বুলি ক'ব লাগিব চাইনিজ মাল যোনটো কওঁ আমি মই সেই অৰ্থত কোৱা নাই এই চাইনিজ মাল একেবাৰে সস্তীয়া মালটো যোনটো কৈছোঁ সোনকালে নষ্ট হৈ যায় সেই তেনেকুৱা ধৰণৰ কিন্তু এটা তেওঁৰ কাম কাজত ফুটি উঠে আৰু দ্বিতীয়তে ক'ব বিচাৰোঁ যে আচলতে এই বিতৰ্কবিলাক মানে কিছুদিনৰ পৰা যিখিনি সঘনাই উঠিব ধৰিছে আমাৰ ৰাজ্যখনলৈ ৰাজ্যখনৰ গোটেই কথাখিনি সঘনাই নেশ্যনেল লেভেলতো বিতৰ্কতো গুচি গৈছে এইবোৰ আচলতে তেওঁৰ ব্যৰ্থতা বুলি ক'ব লাগিব চৰকাৰখনৰ ব্যৰ্থতা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ব্যৰ্থতা চৰকাৰখন চলোৱাত তেওঁ সম্পূৰ্ণভাৱে ব্যৰ্থ হৈছে জনসাধাৰণৰ যিখিনি আশা আছে তেওঁৰ ওপৰত যিখিনি ভৰসা আছে তেওঁ একেবাৰে হেৰুৱাই পেলাইছে আজি চাওক আপুনি এটা কথা আজি যে এই যে এক লাখ চাকৰি যে যোনটো নিযুক্তি তেওঁলোকে পূৰণ কৰা বুলি ক'লে আজি যোনখিনি নিযুক্তি দিলে তাৰে বেছিসংখ্যক চাকৰি মানে ইতিমধ্যে চাকৰি কৰি থকা যিখিনি আমাৰ ঠিকাভিত্তিক শিক্ষক আছে তেওঁলোকৰ ষাঠি বছৰলৈকে চাকৰি নিয়মীয়াকৰণ হৈ আছে সেই সেই শিক্ষকখিনিকে আকৌ তেওঁলোকৰ আজি নিযুক্তি কৰিছে নতুনকৈ নিযুক্তি কৰিছে আৰু নতুনকৈ নিযুক্তি পোৱাৰ ফলত শিক্ষকসকলে আপত্তি কৰিছে বহু আমাৰ লগতো যোগাযোগ কৰিছে ইতিমধ্যে তেওঁলোকে এই আপত্তি কৰিছিলেই যে তেওঁলোকে যিটো বৰ্তমান দৰমহা পাই আছিলে সেই দৰমহাতকৈ এতিয়া তেওঁলোকে প্ৰায় পোন্ধৰ হাজাৰমান টকা তেওঁলোকে কমকৈ দৰমাহ পাব আকৌ নতুনকৈ যদি এই এই আজিৰ নিযুক্তিটো তেওঁলোকে লয় বহুতে এইটো স্বীকাৰো কৰা নাই তেওঁলোকে আগৰ এতিয়া আছে এতিয়া নতুনকৈ হোৱাখিনি এই তেওঁলোকৰ বহুকেইটা সমস্যা আহি পৰিব এই ক্ষেত্ৰত আৰু তেওঁলোকৰ গ্ৰেডটো তলত গুচি যাব মানে একেবাৰে নতুনকৈ আকৌ যাব এজন আগৰ পৰা চাকৰি কৰি থকা মানুহজনে আকৌ আজিৰ ডেটত একেবাৰে নতুনকৈ জইন কৰিব লাগিব গতিকে এনেধৰণৰ কৰ্মকাণ্ডবোৰ আচলতে তেওঁ যিখিনি দেখাব গৈছে মানুহক যে এক লাখ নিযুক্তিৰ লক্ষ্য পূৰণ কৰা কথাখিনি দেখাবলৈ গৈ এনেকুৱা ধৰণৰ কিছুমান কাম কৰিছে এইটোতো চাইনিজ মালৰ নিচিনা বুলিয়ে ক'ব লাগিব কথাখিনি মানে আপুনি ক'ব বিচাৰে যে কেৱল সস্তীয়া প্ৰচাৰৰ বাবে একাংশ কাম চলি আছে তাৰ বাহিৰে বিশেষ ৰাইজৰ দলৰ নেতাৰ এয়া বক্তব্য আনকি আপোনালোকৰ দলৰ নেতাক যিগৰাকী বৰ্তমান চিকিৎসাধীন অখিল গগৈ তেওঁ কৈছে এই মন্তব্য সমৰ্থন কৰা নাই তেজস্বী যাদৱৰ কিন্তু হিমন্ত বিশ্ব শৰ্মা অতি কমিন বুলি তেওঁ দাবী কৰিছে উল্লেখ কৰিছে বাগমিতা বৰঠাকুৰ আছে আমাৰ সৈতে এগৰাকী যুৱ বিশ্লেষক হয় বাগমিতাৰ বহুখিনি কথা আছে অসমক ম্যালেণ্ড হব নিদিও এইবোৰ কথা মুখ্যমন্ত্ৰীয়ে কৈ থৈছে অসমৰ ভৌগোলিক পৰিৱৰ্তন হৈছে বাংলাদেশী ম্যায় বসতি স্থাপন কৰি আছে কিন্তু ইউ পি এ চৰকাৰৰ এটা তথ্য আছে ইউ পি এ চৰকাৰৰ দুহেজাৰ চাৰি চনতে এটা তথ্য সেই তথ্য অনুসৰি এক লাখ এক কোটি ক্ষমা কৰিব এক কোটি বিশ লাখ বাংলাদেশীয়ে ভাৰতত বসবাস কৰি আছে আৰু ইয়াৰে পঞ্চাছ লাখ অসমতে আছে বুলি কৈছে আৰু শেহতীয়াভাৱে যিটো আমি জনগাঁথনি দেখিবলৈ পাইছোঁ সেই জনগাঁথনি এতিয়া ব্যাপক ৰূপত পৰিৱৰ্তন হৈছে অসমৰ বিভিন্ন প্ৰান্তত স্বাধীনতাৰ সময়ত দৰঙত যিমান মুছলিম জনসংখ্যা আছিল সেয়া এতিয়া বাঢ়ি গৈছে আঠাইছ দশমিক আঠ শতাংশ হৈছে কামৰূপত চৈধ্য দশমিক আঠ শতাংশ হৈছে নলবাৰীত তেৰ দশমিক আঠশ শতাংশ হৈছে বৰপেটাত এঘাৰ দশমিক তিনি সাত শতাংশ হৈছে কিন্তু এই হিন্দু মুছলিমক বাদ দি বাকী বাংলাদেশীৰ ইছ্যুটোক লৈ পেলাই সকলোবাৰো চিন্তানিত কিন্তু

প্রথম কথা দ্বিতীয় কথাটো হল যে যিকোনো ক্ষেত্রতে যেটা রিলিজিয়াস কমিটমেন্ট এটা কথা আছে রিলিজিয়াস কমিটমেন্ট আৰু পলিটিকাল ডিমান্ড দুটা বস্তু এই দুটা বস্তু নিজৰ লগত বিভিন্ন ক্ষেত্ৰত কনফ্লিক্টত আহিব যোনটো আমি আজিৰ দিনত আমাৰ দেখত আমি দেখিবলৈ পাইছোঁ আমাৰ ৰিলিজিয়ন আৰু আমাৰ পলিটিকাল ডিমান্ড এই দুইটা আজিৰ প্ৰ এলো কনফ্লিক্টিং দুটা আইডিয়লজি প্রথম কথা দ্বিতীয় কথা মইতো ভাবো যে যদি এই सेक्यুলารিজমৰ কনসেপ্টটো ধৰ্ম নিৰপেক্ষ হোৱাৰ যোনটো কথা সেইটো এটা হিপক্ৰিটিকেলত এই কাৰণে হিপক্ৰিটিকেল পাৱাৰত যোনখন চৰকাৰে নাথাকে সেই চৰকাৰখনে কিন্তু ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰিব সেয়া কোনো পলিটিকেল পাৰ্টীৰ নাম নোলোৱাকে যদি আপুনি চাবলৈ যায় আজিৰ পৰা দহ বছৰ আগতেও যি হৈছিলে আজিৰ পৰা দহ বছৰ পিছতো যদি আপুনি চাবলৈ যায় ৰিলিজন ইজ এন ইনএিটেবল ফেক্টৰ ইন পলিটিক্স উইচ ইউ এণ্ড মি কেনটাৰ মেইন টপিক চাইজ ভাৰজন অফ য়োগী যোনটো তেজস্বী ৱে হিমন্ত বিশ্ব শৰ্মাক আহ আঙুলিয়াই পেলাই ক'লে ইয়াত কোনে কাক কি বুলি ক'লে সেই বস্তু খিনিক বাদ দি পেলাই পলিটিকেল এংগেলটো যদি আপুনি বাদ দি পেলাই চাওক তাত এটা বিৰাট আহ ভয়ানক এটা আণ্ডাৰ ট'ন আছে আৰু সেই আণ্ডাৰ ট'নটো আমাৰ একাডেমিকেল দুটা শব্দম আৰু দেল্লীত বুলি কয় ইজ কেম আজিৰ পৰা কেইদিনমান আগত ছেন্ট পিত্ৰদাৰ এটা কামেণ্টক লৈ পেলাই কংগ্ৰেছে এটা বহিষ্কাৰ কৰিব লগা হৈছিলে য'ত তেওঁ কৈছিলে যে পিপল ফ্ৰম দা ইষ্ট লুক লাইক চাইনিজ পিপল ফ্ৰম দা ৱেষ্ট লুক লাইক আৰাব এণ্ড নৰ্থ লুক লাইক হোৱাইট এণ্ড দ্য চাউথ ইণ্ডিয়ানছ লুক লাইক এফ্ৰিকেন

হয় যে এচেম্বলিৰ ভিতৰত আমি এটা পাৰ্টিকুলট এটমেণ্ট ইউ আৰং অন নিশ্চয় বাকীদা মুঠতে মূল কথাটো হৈছে ধৰ্ম নিৰপেক্ষ চৰিত্ৰ সকলোতেই বৰ্তমান হৈ থাকিব লাগে আৰু সেইটোৱেই মূল কথা আৰু তাৰ বাবে এতিয়া একাংশই এই বিষয়টোক লৈ ল'লে যিহেতু বিধানসভাত গোটেই বিধায়কসকলে এই ক্ষেত্ৰত একমত পোষণ কৰিছে তাতহে তাত বিতৰ্কৰ কোনো কথা নাই কিন্তু বাহিৰত বিতৰ্ক হৈ আছে ৰাষ্ট্ৰীয় পৰ্যায়ত বিতৰ্ক হৈ আছে এই কথাবোৰ অলপ চিন্তাযোগ্য বা চিন্তা কৰিবলগীয়া আপুনি থাকক আমাৰ সৈতে মই এইবাৰ এ আই ডি এফৰ যুৱ নেতা মেহদি হাছান খান ডাঙৰীয়া আমাৰ সৈতে যিহেতু পোনপটীয়া এখন প্ৰচাৰত আছে মেহদী হাছান খান ডাঙৰীয়া গোটেই সামগ্ৰিকভাৱে বিষয়বোৰ চাবলৈ গ'লে এতিয়া জনসাধাৰণে বিভিন্ন ক্ষেত্ৰত মানুহৰ অসন্তুষ্টি প্ৰকাশো কৰি থাকে যে আমাৰ ৰাস্তা ঘাটৰ উন্নয়ন হোৱা নাই এতিয়া গুৱাহাটীৰ ৰাস্তাবোৰৰে অৱস্থা চাওক খোলাব আমাৰ ৰাস্তা গুৱাহাটীখনত ভালদৰে ঘূৰিব নোৱাৰি হাইৱেবোৰৰ কথাবোৰো আছে জেগাই জেগাত পানী হোৱাৰ কথাবোৰতো আছেই আমাৰ ৰাষ্ট্ৰীয় ঘাইপথত পানী হয় সেইবোৰ সমস্যা আছে আন আন কেতবোৰ সমস্যা বিদ্যুতৰ মিটাৰক লৈ পেলাই বা সামগ্ৰিকভাৱে সামগ্ৰীৰ দাম বৃদ্ধিক লৈ ঔষধৰ দাম বৃদ্ধিক লৈ এই সমস্যাবোৰৰ মাজত এই হিন্দু মুছলিমৰ ৰাজনীতিটোৱে মানুহ কিন্তু আমুৱাই গৈছে মানুহক তিতা কেহাৰ মাজলৈ লৈ গৈছে মানুহ এতিয়া অন্তুষ্ট বিষয়টোক লৈ আপুনিও এটা এনে দলৰ নেতা যিটো দলেও এই সংখ্যালঘু ৰাজনীতি কৰে সংখ্যালঘু তুষ্টিকৰণৰ ৰাজনীতি কৰে আৰু আপোনালোকক বহুতে বিজেপিৰ বি টিম বুলিও অভিহিত কৰে বিভিন্ন সময়ত এই কামবোৰ কৰি আচলতে সামগ্ৰিকভাৱে আমাৰ ৰাজ্যৰ পৰিৱেশটোৱেই বিনষ্ট কৰা হোৱা নাই নাই আচলতে আমি ধৰ্মীয় ৰাজনীতি কৰি ধৰ্মীয় কথা বতৰাক লৈ আমি হিন্দু মুছলিম ৰাজনীতি কৰি আপুনি যুৱ নেতা হিচাপে সঁচা কথাটো কওকচোন আজি ৰাজনীতি কৰে দেশ ছাত্রী হওয়ার পিছের উপর বিশেষক ধর্মীয় সংখ্যালঘু লোকসে বিভিন্ন সময় বিভিন্ন দল ক্ষমতা বহুছে সমস্যালেও কর্মপাত করা নাই আর যার যদি কি অবৈধ শ্রেণী হিসাবে মানুষ হয়ে আছে যারা নিজের রাজনৈতিক অধিকার নিজের রাজনৈতিক অধিকার প্রতিপন্ন করার কারণে হয়তো আমার এর ডিএফ দলটো প্রতিষ্ঠা করা হয়েছে গতি এই কথা আমি যে সংখ্যালঘু তুষ্টিকরণের রাজনীতি করছি এই কথা লোক আমি অস্বীকার করেছো আর দ্বিতীয় কথা হচ্ছে আপনি যখন কথা কে যে শেহত আমার রাজনৈতিক পরিবেশ প্রথম কথা হল যে বিহারের প্রাক্তন উপ মুখ্যমন্ত্রীগিয়ে যি মন্তব্য করেছে তার আমি গরিব এই মন্তব্য আমি সমর্থন নকর কিন্তু

ক'বলগীয়া বিশেষ একো নাই ঠিকে আছে তাৰপিছত তেওঁ যি মাদ্ৰাছাত যি আহ তেওঁ কৈছে যে আমি যে ৰাজ্যসমূহ যে মাদ্ৰাছা সমাজ হাইস্কুললৈ যে কনভাৰ্ট কৰিছে প্ৰকৃত মাদ্ৰাছা সমূহৰ কাৰ্যক্ৰমটো এটা কাৰ্যক্ৰমত যাতে ধৰ্মীয় কাৰ্যক্ৰম নাছিলে হয় তেওঁলোকৰ নামবিলাক মাদ্ৰাছা আছিলে হাই মাদ্ৰাছা আছিলে

মেথি ডাঙৰীয়া বহুদিনৰ বিৰতিৰ মূৰত আপোনাক পাইছোঁ বাৰু এতিয়া হিমন্ত বিশ্ব শৰ্মাৰ অন্তৰ্নিশিত উদ্দেশ্য কথা এ আই ডি এফে কৈছে তেওঁলোকে আগৰ পৰাই তেওঁৰ কাম কাজত সেইখিনি অনুমান কৰি আছে মোৰ আহিবাতে পাঁচ মিনিটমান দেৰি হ'ল দেৰি হ'ল এইকাৰণে যে আমাৰ আজিৰ পৰা গোটেই ভাৰতবৰ্ষত সদস্যতা অভিযান আৰম্ভ হৈছে আজি প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আমাৰ ৰাষ্ট্ৰীয় সভাপতিৰ পৰা সদস্য পদ প্ৰথমবাৰ গ্ৰহণ কৰিছে তাৰপিছৰ পৰা সদস্য ভৰ্তিৰ অভিযান আৰম্ভ হৈছে আৰু বৰ কাকতালীয়ভাৱে কথাখিনি আজি বিষয়টোৰ লগত মিলি গ'ল আজি প্ৰধানমন্ত্ৰীগৰাকীয়ে যেতিয়া সদস্যতা অভিযানৰ কথা মুকলি কৰি যেতিয়া ভাষণ দিছে তাত এটা কথা কৈ ক'লে যে যিসকলে ভাবে যে দেশৰ প্ৰান্তীয় প্ৰান্তীয় অঞ্চল প্ৰান্তীয় য'ত দেশৰ শেষ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কৈছে যে য'ত সূৰ্যৰ কিৰণ প্ৰথম পৰে সেইখন আমাৰ দেশৰ কাৰণে প্ৰথম গাঁও প্ৰথম সূৰ্যৰ কিৰণ য'ত পৰে দেশখনৰ সেইখন আমাৰ কাৰণে প্ৰথম গাঁও আমি সকলোৱে জানো অৰুণাচলত সূৰ্যৰ প্ৰথম কিৰণ পৰে অৰুণাচলৰ একদম প্ৰান্তীয় যিখন গাঁও প্ৰথম সেইখন দেশৰ কাৰণে প্ৰথম গাঁও বুলি কৈছে আৰু একেটা সময়তে যেতিয়া নৰেন্দ্ৰ মোদীয়ে উত্তৰ পূৰ্বাঞ্চলৰ কথা অসমৰ কথা ক'লে যিধৰণে আজিও যিটো ক'লে প্ৰসংগক্ৰমে সেই একেটা সময়তে আমি দেখা পাওঁ যে কংগ্ৰেছ বা ইণ্ডি এলায়েন্সৰ সহযোগী দলৰ নেতা তেওঁলোকে কয় কি যে আমাক চাইনিজ কয় অসমৰ মুখ্যমন্ত্ৰীগৰাকী কোনোবাই ভাল পাব পাৰে বেয়া পাব পাৰে তেখেতে জনগণৰ দ্বাৰা নিৰ্বাচিত হৈ অহা মুখ্যমন্ত্ৰী ৰাইজে ভোট দি তেওঁক নিৰ্বাচিত কৰিছে এখন সংখ্যাগৰিষ্ঠতা চ থকা চৰকাৰ অসমত চলি আছে আৰু যদি আমি সঁচাকৈ সাংবিধানিক বিধি বিধানৰ আমাৰ আনুগত্য আছে আমি যদি সংবিধান মানি লওঁ তেনেহ'লে অসমৰ মুখ্যমন্ত্ৰীগৰাকী ৰাজনৈতিক মত বিৰোধ কাৰোবাৰ থাকিব পাৰে কিন্তু আমাৰ অসমৰ জনতাৰ মুখ্যমন্ত্ৰীয়ে অসমৰ জনতাৰ মুখ্যমন্ত্ৰীগৰাকীক চাইনিজ বুলি ক'লে ইয়াতকৈ আৰু তৃচত আছিল নাই এই কথাটোৰ প্ৰতিবাদ আমি দেখিলোঁ যে যাৰ অসমীয়া হিচাপে চেণ্টিমেণ্ট আছে উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজক বাহিৰৰ মানুহে থাট নামস্কৰা কৰিলে যাৰ মানে স্বাভিমানত আঘাত হয় ৰাজনীতিৰ উৰ্ধত সকলোৱে তাৰ প্ৰতিবাদ কৰিব লাগিছিলে কিন্তু অসমত আমি দেখা পালোঁ একমাত্ৰ অখিল গগৈয়ে এই কথাটো প্ৰতিবাদ কৰিছে একমাত্ৰ বাকী না ভূপেন বৰাই কৰিছে না লুৰিণজ্যোতি গগৈ কৰিছে না অজিত বুঢ়াই কৰিছে নে গৌৰৱ গগৈ কৰিছে কোনেও কৰা নাই কিন্তু আৰু তেজস্বী যাদৱৰ যিটো বক্তব্য তেওঁ একো নাজানে তেওঁ জানাৰ কথাও নাই শিক্ষা দীক্ষা নথকা মানুহ এজন দেউতাক আছিলে মুখ্যমন্ত্ৰী কেন্দ্ৰীয় মন্ত্ৰী দেউতাক আছিল দেশৰ ৰাজনীতিৰ প্ৰভাৱশালী মানুহ মাককো মুখ্যমন্ত্ৰী বনাই দিছিলে তেওঁলোকে মানে পৰিয়ালিক পৰিয়ালকেন্দ্ৰিক এটা সুবিধাতে তেওঁলোক আজি ডাঙৰ নেতা হৈছে ভূগোল বুৰঞ্জীৰ জ্ঞান নাই নাই নথকাতে স্বাভাৱিক শিক্ষা দীক্ষা নাই কিন্তু তেওঁলোকে এনেকুৱা এটা মাৰাত্মক কথা কৈ আমাক পৃষ্ঠত আছিল কৰিলে যিটো এজন অসমীয়া হিচাপে উত্তৰ পূৰ্বাঞ্চলৰ এজন বাসিন্দা হিচাপে আমাৰ সকলোৰে গাত লাগিছে কেৱল বিজেপিৰ কাৰ্যকৰ্তা বুলি নহয় আৰু যাৰ গাত লগা নাই যিয়ে সেই কথাটো গ্লৰিফাই কৰিছে তেনেহ'লে আমি ক'ম যে এইটো অসমীয়া জাতিৰ শত্ৰু উত্তৰ পূৰ্বাঞ্চলৰ জনতাৰ শত্ৰু হয় ৰাজনীতিৰ ওৰ্দ্ধত গৈ এই চিন্তাটো যদি আমাৰ মনলৈ নাহে তেনেহ'লে ৰাজনীতি কৰি লাভ নাই কেৱল ক্ষমতা লাভৰ কাৰণে হিমন্ত বিশ্বক আঁতৰাই বেলেগ এজন মুখ্যমন্ত্ৰী হ'ব লাগে বেলেগে বিজেপিক আঁতৰাই বেলেগে ক্ষমতাত আহিব লাগে যদি এইটোৱে ৰাজনীতিৰ উদ্দেশ্য হয় এটা জাতীয় স্বাভিমান যদি নাই উত্তৰ পূৰ্বাঞ্চলৰ জনতা বুলি আমাৰ যদি কাৰো স্বাভিমান যদি জাগ্ৰত নহয় তেনেহ'লে মই ভাবোঁ এনেকুৱা মানুহে ৰাজনীতি কৰা উচিত নহয় এক নম্বৰ দুই নম্বৰ কথাটো হ'ল কংগ্ৰেছৰ আমি দেখিছোঁ যে কংগ্ৰেছৰ মাজতে এজন কৈছিলে নে আকৌ আৰু কেইদিন কেইমাহমান আগতে একেধৰণৰ কথা কৈছিলে চীনে যেতিয়া অসমৰ তেজপুৰলৈকে আহিছিলে তেতিয়াতো জৱাহৰলাল নেহৰু ডাঙৰীয়াই আমাক বিদায় দিছিলে ভাবাই দিছিলে এই যে তেজস্বী যাদৱ বা জাল নেহৰু মাৰ্ক ভুল কৰিছে তেজস্বী যাদৱে মাৰ পক ভুল কৰিছে বা কংগ্ৰেছৰ কোনোবা নেতা এতিয়া মাৰ্কি ঠিকে আছে মাৰ্ক ভুল কৰিছে আমিও মানি লৈছো কাৰণ আমাৰ অসমৰ যুৱতীক তাজমহলত সোমাবলৈ যাওঁতে চিংকি বুলি কোৱা বা এনেকুৱা ধৰণৰ ঘটনা হৈয়ে থাকে দিল্লীত এইবোৰ ঘটনা নিত্য নমিত আমি কিন্তু তাৰ আঁৰত থকা যিবোৰ কথা আছে এতিয়া সামগ্ৰিকভাৱে গোটেইটো ইছু আৰম্ভ হৈছে হিন্দু মুছলিমক লৈ কেনেকুৱা চীন চীন দেশখন আমাৰ প্ৰতিবাসী ৰাষ্ট্ৰ তেওঁলোকৰ লগত আমাৰ আচলতে কূটনৈতিকভাৱে এটা বৈৰিতাৰে সম্পৰ্ক আছে এনেকুৱা এটা পৰিস্থিতি আমাক চাইনিজ বুলি কোৱা মানে আমি বহিৰা মানে বহিৰাগত আমি আচলতে এ পৰিব্ৰাজক আমি বহিৰাগত এনেকুৱা ধৰণৰ এটা যিটো এনেকুৱা কথাটো কিন্তু কিন্তু মূল কথাটো হৈছে আমি যিটো এই গোটেইবোৰ কথা আহিলগৈ এই অবৈধ বাংলাদেশীৰ প্ৰসংগ বা হিন্দু মুছলিমৰ প্ৰসংগৰ পৰা দেৱজিত গোস্বাবী নাঙৰীয়া এতিয়া শেহতীয়াকৈ ধিংকান্ত উজনি অসমত মাছক লৈ বিতৰ্ক উজনি অসমত খিলঞ্জীয়াৰ অস্তিত্বক লৈ বিভিন্ন ধৰণৰ আন্দোলন বহিৰাগত আহি অসমৰ খিলঞ্জীয়া লোকক আক্ৰমণ কৰা এই অবৈধ সন্দেহযুক্ত লোকে অসমীয়া খিলঞ্জীয়া লোকক আক্ৰমণ কৰা এইবোৰ ঘটনা বৃদ্ধি পাই আছে সেইটো মিছা নহয় সেইটো হৈ আছে সেইটো সত্য ঘটনা আনকি তাতে একাংশ আকৌ সংখ্যালঘু নেতাই বিৰূপ মন্তব্যও প্ৰকাশ কৰি আছে হিমন্ত বিশ্ব শৰ্মাই কৈছে অসমক মিয়ালেণ্ড নামি হ'ব নিদিওঁ এতিয়া প্ৰশ্নটো হৈছে অসম চুক্তিৰ কামবোৰ বাৰু বাকী ক্ষেত্ৰত হৈ আছে ছয় নম্বৰ দফা কৰিব পৰা নাই কাৰণ খিলঞ্জীয়া সংজ্ঞা নিৰূপণ হোৱা নাই খিলঞ্জীয়াৰ সংজ্ঞা নিৰূপণ যদি কৰিবলৈ সদিচ্ছা থাকে তেতিয়াহে সংজ্ঞাটো নিৰূপণ হ'ব সেই সদিচ্ছাসমূহ কোনো এখন চৰকাৰে আচলতে প্ৰকাশ কৰা নাই সংজ্ঞা নিৰূপণ বাৰু বুজি পাইছোঁ তাত বহুখিনি কথা আছে অংক আছে হিচাপ নিকাচ আছে কিন্তু সদিচ্ছা থাকিলে সংজ্ঞাটো প্ৰকৃত অৰ্থ নিৰূপণ হ'ব সেই সদিচ্ছাটোৱেই নাই মানে ৰাজনীতি হৈ থাকক হিন্দু মুছলিম বা আন আন ক্ষেত্ৰত আমি লাগি থাকিম আৰু সেইফালৰ পৰা আমি ভোটৰ মুনাফাটো লৈ থাকিম কথাবোৰ অলপ নুবুজা সাঁথৰ হৈ থাকিব বহু ক্ষেত্ৰত মানে যিবোৰ সন্দেহযুক্ত অসমতে পঞ্চাছ লাখ সন্দেহযুক্ত লোক আছে বুলি কোৱা হৈছে দুহেজাৰ চাৰি চনৰ ইউ পি এ চৰকাৰৰ ডেটা অনুসৰি এক কোটি বিশ লাখৰ সেই পঞ্চাশ লাখ লোকক অসমীয়া খেলিব পৰা নাই কেইজনক মাত্ৰ আঙুলিৰ মূৰত গণিব পৰা কেইজনমান বাংলাদেশী সেইটো বিতৰণ কৰিছে তাৰ বাহিৰে একোৱেই হোৱা নাই কিবা ৰাজনীতিৰ খেলেই থাকিব নেকি সদায় তাকে আমি মানে এইট্টি ফাইভ মানে তেতিয়া মোৰ দহ বছৰমান হ'ব আঠ বছৰমান হ'ব তেতিয়াৰ পৰা দেখি আছো অসম আন্দোলনখন বহুত আমাৰ ঘৰৰ পৰিয়ালৰ বহুত মোৰ দাদা ভাইটি বহুত মানে দাদা ভিনদৌ এনেকৈ বহুত আহত হৈছিলে অসম আন্দোলন দেখিলোঁ ভাবিছিলোঁ এ জি পি আহিব কিবা এটা হ'ব নহ'লে আই এম বি টিখন লগত থাকি গ'ল যোনে ছেফগাৰ্ড দিলে দুহেজাৰ চাৰি চনত যেতিয়া আই এম টিখন গ'ল তেতিয়া ভাবিছিলোঁ তেতিয়া কিবা এটা হ'ব নহয় কংগ্ৰেছ চৰকাৰ আছিলে একেবাৰে দুহেজাৰ চৈধ্যলৈকে একোৱেই নকৰিলে দুহেজাৰ চৈধ্যত কিন্তু মই বেলেগেই হওক নহওক মই কিন্তু খুব আশাবাদী আছিলোঁ মই একদম মানে বিৰাট ভাল লাগিছিল যে এইবাৰ আৰু ষোল্ল মে' কথাটো যেতিয়া কৈছিলে প্ৰধানমন্ত্ৰী তেতিয়া হ'বলগীয়া প্ৰধানমন্ত্ৰী যে এইবাৰো কিবা এটা হ'ব তাৰপিছত নহ'লে মই ভাবিছিলোঁ অসমত যিহেতু বিজেপি কংগ্ৰেছ চৰকাৰ আছে চেণ্টাৰতে আছে দুহেজাৰ ষোল্লত যেতিয়া একেলগ একে চৰকাৰ হ'ল কিন্তু তাৰপিছত দেখিলোঁ পাঁচ মে' দুহেজাৰ পাঁচতে আমাৰ ত্ৰিপাক্ষিক আছোঁ কেন্দ্ৰীয় চৰকাৰ আমাৰ মিটিং এখন হৈছিলে তাৰপিছত আজিলৈকে অসম চৰকাৰত এই তিনিটা মিলি মিটিং হৈছিলে আজিলৈকে এই ত্ৰিপাক্ষিক মিটিংখন নহ'লে অসম চুক্তি ৰূপায়ণ লৈ পেলাই কোনো ৰখা নাই যোৱা দুহেজাৰ তেইছত শ্বেইখ হাছিনা সাংঘাটি পাৱাৰফুল ৱৰ্ল্ড ম'ষ্ট পাৱাৰফুল ওমেন লিডাৰ আছিলে তেখেত সেই সময়ত তেওঁ ভাৰতবৰ্ষত দুবাৰ আহিছে কিন্তু তেওঁ টু শব্দ এটাও এই যে ৰিপাটন টিটিৰ ওপৰত প্ৰধানমন্ত্ৰী ডাঙৰে এটা কথা নক'লে এই দুহেজাৰ চৈধ্যতে যে যিটো ভাষণ দিলে অসমত আহি পেলাই যে ষোল্ল মে'ৰ পৰা যাব লাগিব আজি দুহেজাৰ চৌবিছ হৈ গ'ল এটা শব্দ ক'ৰবাত শুনিছেনে আপুনি যে আমি এইটো প্ৰচেছ যদি এই মানুহখিনিক বাহিৰ কৰিম সদায় কিন্তু আমি শুনি আছোঁ এতিয়াও দেখি মুখ্যমন্ত্ৰীয়ে কৰি আছে কৈ আছে কথাখিনি কোনোতো যোৱা নাই বুজিছে ইয়াৰ পৰা মানুহ বাঢ়ি আছে আছে বাঢ়িবই তেওঁলোকৰ পপুলেশ্যন বাঢ়িছে শিক্ষা দীক্ষা কৰিব বিচাৰি তেওঁলোকে এতিয়া ইউ ডি এফৰ তেখেত যুৱ নেতা তেখেতক মই কথাটো ইউ ডি এফৰ পাৰ্পজটো কি আছিলে দুহেজাৰ পাছত তেওঁলোকক ইউ ডি এফৰ মাইনৰিটিক প্ৰটেকশ্যন দিয়ে মাইনৰিটি ঠিক আছে কেইজন মাইনৰিটিক তেওঁলোকক উন্নতি কৰিলে আজিও আপুনি ত্ৰিছ শতাংশ বি পি এলৰ যদি চাই তাৰে আশী শতাংশ এই মুছলিম মাইনৰিটি হয় মুছলিমবিলাকো কোন আমি যিবিলাক ভাবিছোঁ যে বাংলাদেশৰ বাঢ়িছে বুলি তেওঁলোকে কৰিলে কিয় ইউ ডি এফ একো নকৰিলে সেই নকৰাৰ কাৰণে আজি আপুনি দেখিছে ফলটো যে তেওঁলোকৰ যিজন মানে মেইন মাছিয়া তেওঁলোকে দহ লাখৰ ওপৰৰ বোটত ধুবুৰবৰ পৰা মানুহে বা মানে তাৰপৰা বিতৰণ কৰিলে এতিয়া কথাটো হৈ গল যে আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক এটা অনুৰোধ কৰিব বিচাৰি কৰিব পাৰিলে অসমত নোৱাৰিব যিহেতু আপোনালোকৰ দিল্লীত চৰকাৰ আছে কিবা এটা কৰক জাতিটো ৰক্ষা কৰিব কাৰণে জেগাটো ৰক্ষা নেতাই যিজন নেতাই আজিলৈকে অসমৰ কোনো এটা আমি প্ৰথম দুটা কথা এটা কথা হৈ গল কি যদি পাৰে কথাটো কৰক আৰু যদি নোৱাৰে এই কথাটো ইয়াতে ইতি কৰক পৰি পেলাই এন আৰ চিখন আপগ্ৰেড কৰাৰ কথা আছিলে এন আৰ চিখন আপোনাৰ নহ'লে ছয়নং দফা দাড়ী কম নোহোৱাকৈ কৰা কথা আছিলে আজিলৈকে সেইকো কাৰ হাতত আছে আমি সেইটোলৈকে আজিলৈকে উত্তৰটো নাপালোঁ আছাম ৰেকৰ্ডৰ বাকীখিনি দফাৰ কথাটো মই বাদেই দি দিলোঁ আমাৰ এতিয়া অৱস্থাটো হৈছে কি সব ফালৰ পৰা আমি একেবাৰে সংশোধিত হৈ গৈ আছোঁ বাকী বাদ দিয়া মই প্ৰত্যেকখন ৰাজ্যই আপোনালোকৰ ভিতৰৰ যদি গভমেণ্ট অফ ইণ্ডিয়া ৰিপৰ্টবিলাক চাই হোম এফেয়াৰ্ছৰ মিজোৰামে মাটি আমাক ঠেলি আছে অৰুণাচল ঠেলি আছে মেঘালয় কণ্টিনত ঠেলি আছে নাগালেণ্ডে থেলি আছে সব ফালৰ পৰা আমি সংকীৰ্ণ হৈ আছোঁ আমাৰ গড় শাহনীয়া হাজাৰ হাজাৰ বিঘা প্ৰত্যেক গৈ আছে আৰু ল'ৰা ছোৱামৰ যিটো মুখ্যমন্ত্ৰী ডাঙৰীয়াকৈ যোনে হওক তেওঁলোকক যদি ভাবিছে বাংলাদেশী হয় তেতিয়াহ'লে তেওঁলোকক বিতৰণ কৰাৰ ব্যৱস্থা কৰক আৰু যদি বাংলাদেশী নহয় তেওঁলোকে যিটো ইণ্ডিয়ান চিটিজান আমিতো তেওঁলোকক এই যে ফ্ৰী ৰাচন দি আছো ইণ্ডিয়া আৱাস যোজনা আজি মই বৰপেটা মই কলোতো আজি বৰপেটা মেডিকেল কলেজত আপুনি যাওক আপুনি তাৰে তাতে যদি দহটাক কিছুমান জন্ম হৈছে তাৰে ন ৰাখি জানি দহটাই আপোনাৰ মুছলিম মাইনৰিটিটিৰে হয়তো এটা ক'বলগীয়া কোনো যদি ইণ্ডিয়ান চিটিজেন তেওঁলোকে প পৰা অধিকাৰ আছে কিন্তু যদি এজনো বিদেশী আছে তেওঁলোকে মোৰ দিনৰ ৰাতিয়ে কষ্ট কৰা কৰ্কটলৈ মই পইচা দিওঁ এই পইচাৰ পৰা যদি যিকোনো এজন বিদেশী যোনেও সি লাগিলে হিন্দুৱে হওক সি লাগিলে মুছলমানেই হওক আমি যিটো কাঠ অফিয়াৰ দিছিলোঁ যে আমাৰ এসত্তৰ চনৰ বাহিৰৰ পিছত অহাখিনি আমি নামানো অক আদিনৰ সেইটো আমি চুক্তি কৰিছিলোঁ কিন্তু আমাৰ আঠশ পঁচপন্নজন তাতকৈও আৰু বহু বেছি ল'ৰা ছোৱালী মৃত্যুমুখত পৰিছিল পুলিচে বহুতো ধুনীয়া কৰিছিলে তাৰপিছত আমি যিহেতু কাঠ অফিয়াৰ আমি মানি লৈছোঁ সেইতেই হ'ব সেইকাৰণে আমি কাহখন আমি নামানো আজিও নামানো কেতিয়াও নামানো আমাৰ কথা হ'ল কি হিন্দু মুছলিম বুলি নহয় যিখিনি আমাৰ বাহিৰৰ

ইতিমধ্যে আমাৰ গোস্বামী ডাঙৰীয়াই কৈছে কেন্দ্ৰটো তেওঁলোকৰ শক্তিশালী চৰকাৰ আছে ৰাজ্যটো তেওঁলোকৰ চৰকাৰ আছে কিন্তু ইতিমধ্যে চিনাক্ত কৰি থোৱা যিখিনি যিখিনি বিদেশী আছে কিছুদিন আগতে আমি এটা তথ্য পাইছিলোঁ পঞ্চাছ হাজাৰতকৈ অধিক বিদেশী চিনাক্ত কৰি থোৱা বিদেশী আছে কিন্তু সেই পঞ্চাছ হাজাৰ চিনাক্ত কৰি থোৱা বিদেশী নাগৰিককো তেওঁলোকে বিতৰণ কৰিব পৰা নাই এইটো একেবাৰে মানে কেনেকুৱা এটা চিন্তাজনক বিষয় যিখিনি বিদেশী ইতিমধ্যে চিনাক্ত হৈছে চিনাক্ত হোৱা বিদেশীকো আমাৰ ৰাজ্যৰ পৰা তেওঁলোকে পঠাই দিব পৰা নাই মানে যি ৰাজ্যত যি দেশৰ পৰা তেওঁলোক আহিছিলে সেই দেশলৈ তেওঁলোকক পঠাই দিব পৰা নাই গতিকে এই গজালি মেলাকৈ মই কথাটো কৈছো মই উদাহৰণটো দিছো সেইদিনা সময়ত ঢিঙত নিজে গলো ব্যক্তিগতভাৱে ঢিঙৰ সেই ঘটনাটোৰ পাছত তাত অনুষ্ঠান কৰিবলৈ সম্প্ৰচাৰ কৰিবলৈ গলো তাত মই বহু লোকৰ সৈতে কথা পাতিলো কথা পাতি গম পালো যে তাত আছে আমাৰ খিলঞ্জীয়া মুছল মুছলিম মানুহ বহুত আছে তেওঁলোকৰ আজিকাকৰ দিনৰ পৰা তাত বসতি স্থাপন কৰি আছে তেওঁলোকৰ একাংশ বোক কলে যে এই চৰ অঞ্চলত ব্ৰহ্মপুত্ৰৰ দাঁতি কাষৰীয়া সেইফালে চিধা কলে ব্ৰহ্মপুত্ৰখন পাই গৈ ব্ৰহ্মপুত্ৰৰ দাঁতি কাষৰীয়া অঞ্চলত যিবোৰ মানুহ বহিছে সেইখিনিহে নতুনকৈ অহা চৰ অঞ্চলত বসতি স্থাপন কৰা আৰু অপৰাধ প্ৰৱণতা তেওঁলোকৰে হেনো বেছি হয় এতিয়া সেই মানুহবোৰ স্বৰ অঞ্চলত ক'ৰ পৰা কেনেকৈ নিশ্চয়কৈ ইতিমধ্যে যিটো কথা আছিলে আমাৰ অসম চুক্তিমতে সীমান্ত একেবাৰে চিল কৰি দিয়াটো বাংলাদেশ আৰু ভাৰতৰ লগত যিটো সীমান্ত চিল কৰি দিয়া যোনটো প্ৰক্ৰিয়া আছিলে সেইটো এতিয়াও হৈ উঠা নাই যাৰ ফলত আমি এই বাংলাদেশত কেইদিনমান আগতে যিটো তেওঁলোকৰ চৰকাৰ পৰিৱৰ্তন হ'ল সেই সময়তো দেখিছিলোঁ যে সীমান্তত বহুত হাজাৰ হাজাৰ লোক নাগৰিক বাংলাদেশী নাগৰিক সীমান্তত ভাৰতত সোমাবৰ কাৰণে ৰৈ আছিলে গতিকে এনেকুৱা ধৰণৰ এটা পৰিস্থিতিত আহ বিদেশী নাগৰিকক লৈ যে আমাৰ সঁচাকৈ সংশয়টো আছে এইটো নোহোৱা নহয় সেয়া যিকোনো ধৰ্মই হ'ব পাৰে হিন্দু হ'ব পাৰে মুছ মুছলিমো হ'ব পাৰে কিন্তু বিদেশী নাগৰিকক লৈ আমাৰ মনত সংশয় আছে আমাৰ মাটি এতিয়া তেওঁলোকে তেওঁলোকে ডেটা দিয়ে মই হস্তক্ষেপ কৰিছোঁ আচলতে তেওঁলোকে ডেটা দিয়ে কয় কি স্বাধীনতাৰ সময়ত স্বাধীনতা পাছ পাছতেই দেশত এতিয়া অসমত বিশেষকৈ মুছলিমৰ জনসংখ্যা চৌব্বিছ দশমিক ছয় সাত শতাংশ আছিল হিন্দুৰ জনসংখ্যা আছিল সত্তৰ দশমিক সাত আঠ শতাংশ দুই হাজাৰ এঘাৰ চনত অসমত সেই জনসংখ্যা হ'লগৈ মুছলিমৰ চৌত্ৰিছ দশমিক দুই দুই শতাংশ হিন্দুৰ হ'লগৈ এষষ্ঠি দমিক সাত আহ চাৰি সাত শতাংশ হাৰটো কমিলে হিন্দু মুছলিমৰ বাঢ়িছে বুলি কৈছে তাত এই পঞ্চাশ লাখ বিদেশী কথাও থাকিব যি ইউ পি এ চৰকাৰ দিয়া দুহেজাৰ চাৰি চনত প্ৰকাশ পাইছিলে এটা প্ৰতিবেদন তাত এক কোটি বিশ লাখ আহ অবৈধ বাংল ভাৰত বুলি কোৱা হৈছিল তাত পঞ্চাশ লাখ অসমতে থাকে বুলি কোৱা হৈছিল সেই পঞ্চাশ লাখৰ সতি সন্ততি তেওঁলোকৰ সন্তান নাতিপুতি সেইবোৰ মিলাই হয়তো মুছলিম মানুহৰ জনসংখ্যা বৃদ্ধি পাবও পাৰে পাব পাৰে আৰু খিলঞ্জীয়া মানুহে সেই সেইখিনি অবৈধ সন্দেহযুক্ত লোকক ভালো নাপায় হয় খিলঞ্জীয়া মুছলমান লোকসকলে সেই কথা কৈ থাকে আমি তেওঁলোকক হজম কৰিব নোৱাৰোঁ হয় নিশ্চয়কৈ কথা এই ক্ষেত্ৰত চৰকাৰখনে আৰু এটা নীতি কৰা নিশ্চয়কৈ উচিত চৰকাৰখনে যিটো এটা সুস্থ একেবাৰে সুস্থ মই সুস্থ বুলি ক'ব বিচাৰিছোঁ সকলোৰে কাৰণে এটা সবল যাতে মানৱ সম্পদ আমি গঢ়িব পৰা এটা জনসংখ্যা নীতি চৰকাৰখনে ল'ব লাগে যিটো জনসংখ্যা নীতিৰ আধাৰত সকলো ধৰ্মীয় লোক সম্প্ৰদায় সকলোৱে যাতে একেবাৰে শেষৰটো পৰিয়াললৈকে তেওঁলোকৰ যাতে সন্তান দুটাতে সীমিত হৈ থাকিব পাৰে ঠিক আছে আপোনালোকে ইউ পি এ চৰকাৰ দিনতেই আপোনালোকে কৈছিলে পঞ্চাশ লাখ আহ বাংলাদেশীয়ে অসমত বাস কৰে ইউ পি এ চৰকাৰে সেই সময়ত নিজৰ ভোটৰ অংকৰ বাবেই সকলো জলাঞ্জলি দি তেওঁলোকক নিৰাপত্তা দি ৰাখিছিল সেইটো অভিযোগ আজি বিজেপিয়ে কৰে প্ৰশ্ন সুধিলে বিজেপিয়ে কয় কি কংগ্ৰেছ চৰকাৰ দিনতেইতো তেওঁলোকক ইয়াত থাকিবলৈ দিয়া হৈছিল প্ৰথম আপোনালোকৰ প্ৰতি আবায়বে আঙুলি উঠা আপোনাৰ প্ৰশ্নৰ উত্তৰটো দিয়াৰ আগতে মই বিজেপিৰ মুখপাত্ৰ মাননীয় মুখপাত্ৰগৰাকীক প্ৰশ্নৰ এটা উত্তৰ দিব বিচাৰিছো সেইটো হ'ল তেখেতে ক'লে যে অসমীয়া জাতিৰ স্বাভিমান এই অসমীয়া জাতিৰ স্বাভিমানৰ কথাটো আমাৰ বিজেপিৰ কৰ্মী বা নেতাসকলৰ মুখত এতিয়া শুভ নোপোৱা হৈছে কাৰণ অসমখনক তেওঁলোকে এক আৱেগিক মুহূৰ্ত কৰি অসমৰ জাতি সত্তাক ৰক্ষা কৰিম বুলি অসমীয়া বৃহত্ত অসমখনক আৱেগিক কৰি তেওঁলোকে ভোট দিছিল ভোটৰ নিৰ্বাচনৰ প্ৰতিশ্ৰুতি আছিল ছয় জনগোষ্ঠীক জনজাতিকৰণ কৰিব অসমীয়া শ্ৰীলংকা সংজ্ঞা নিৰ্ধাৰণ কৰিব তাৰ কাৰণে এক কমিটি গঠন কৰি দিয়া হ'ল বি কে শৰ্মা ৰিটায়াৰ জাষ্টিছ বি কে শৰ্মা ছাৰৰ নেতৃত্বত সকলো জাতীয় অনুষ্ঠানৰ লগত সংগঠনৰ লগত আলোচনা কৰি তেওঁ প্ৰতিবেদন এখন পালন কৰিলে দিল্লীলৈকে দিনটো দুবাৰ চাৰ্টাৰ ফ্লাইট লৈ যোৱা মানুহবিলাকৰ যেতিয়া দিল্লীত আজি অমিত শ্বাহ ডাঙৰীয়া গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াক এই ৰিপৰ্টটো দিবৰ কাৰণে শান হ'ল কাৰণ তেখেতসকলে জানে যে এইখন দিলে অসমৰ যিটো তেওঁলোকে হিন্দু মুছলমানৰ ৰাজনীতি কৰি আছে সেইটো যাব এতিয়া এই যে হঠাৎ কিয় হিন্দু মুছলমানৰ ৰাজনীতিটো কিয় তুৰন্ত হৈ উঠিল মই আপোনাক কওঁ শুনক যোৱাবাৰ পা আমাৰ অসমখন যদি আপুনি চাই অসমখন হল বাৰে বৰঙীয়া সংস্কৃতি বিভিন্ন জাতি ভাষা ধৰ্মৰ মানে বসবাস কৰা এইখন সমাজ অসমৰ অসমৰ জাতি কথাটো ৰক্ষা কৰিছিলে শংকৰদেৱ আৰু আজান ভোগীৰ এইখন সমাজ সেই সমাজখনত কোনোদিনে কোনো মানুহে হিন্দু মুছলমান কোৱা নাই অসমৰ ভূখণ্ডত ভাৰতীয় নাগৰিকৰ মানুহ বসবাস কৰা এই অসমখনত কংক দাস ডাঙৰীয় তেওঁলোকে কয় কি জনগাঁথনিকতা পৰিৱৰ্তনে হিন্দুৰ অস্তিত্বৰ প্ৰতি ভাবুকি নহয় আনিছে জনগাঠন সৰ্বানন্দ সোণোৱাল যেতিয়া মাননীয় মুখ্যমন্ত্ৰী হল প্ৰথমতে এন আৰ চি অফিচত যায় দীঘল দি পৰিছিল ষোল্লশ হাজাৰ কোটি টকা আমাৰ ধৰা চাঙত উঠাই বিদেশী বহিষ্কাৰ কৰাৰ কাৰণে প্ৰধান দায়িত্বকাৰ চৰকাৰখনৰ তেওঁলোকে কি কৈছিল ষোল্ল মেৰ দিনা ৰাজনাথ সিং আহি কি কৈছিলে মাননীয় প্ৰধানমন্ত্ৰী কি কৈছিলে ষোল্ল মেৰ দিনাখন আহিলে তালি টপলাই বিদেশী বিদেশী বান্ধিব লাগিব তাৰ সলনি কাৰ জৰিয়তে বিদেশী বাংলাদেশ বা অন্যৰ পৰা অনা আৰম্ভ কৰিলে সেইটো আজি মই অত্যন্ত লাজৰি মানে বেয়া পাই কব কাৰণে কৈছো যে এ জি পি দলটো কি কাৰণত বিজেপিৰ লগত আছে মই নিজে বুজি নাপাওঁ তেওঁলোকৰ ব্যক্তিগত স্বাৰ্থৰ কাৰণে আজি এইবিলাক তেওঁলোকৰ আঠশ পঁচপন্ন শ্বহীদৰ বিনিময়ত জন্ম হোৱা আমাৰ শুনক বাংলাদেশী বা বিদেশী কোনোবা যদি আছে তাত চিনাক্ত কৰাৰ কাৰণে চৰকাৰখন অসম চৰকাৰখন আছে সেই চৰকাৰখন সকলোকে ডাঙৰ কি কাম কৰিলে চিনাক্ত ফৰেন ট্ৰিবিউনেলৰ দুশজন দুশ জন ন্যায়াধীশক নিযুক্তি কৰিছিলে অকল দৰমাহ সেইকেইজনক যাতে নিযুক্তি মানে বাংলাদেশী বত্ৰিশটা যি জনগোষ্ঠীয় সংগঠন আছে খৈলান জীয় ৰক্ষা স্বাৰ্থৰ কাৰণে যিখন যুঁজ কৰি আছে আজি প্ৰদেশ কংগ্ৰেছৰ মাননীয় সভাপতি ভূপেন কুমাৰ বৰা ডাঙৰীয়াই তেখেতে বিৰোধী ৰাজনৈতিক দলৰ সভাপতি তেখেতে কি কৈছে কৈছে যে অসমীয়া সঁচা অৰ্থত উন্নয়ন কৰিবৰ কাৰণে অসমীয়া জাতি অসমীয়া সংজ্ঞা নিৰ্ধাৰণৰ কাৰণে ৰক্ষা হব ৰক্ষাৰ কাৰণে কংগ্ৰেছে সদায় সহযোগ কৰি আহিছে আৰু বিৰোধী দল হিচাপে আমি পাৰ্লিয়ামেণ্টতো মাত মাতি আছে এইকেইটা কথা কিন্তু উত্তৰ আজিলৈকে নাপালো যাৰ বাবে বিৰোধীয়ে হওক সাধন বিশ্লেষকে হওক বা নাগৰিকে হওক বাৰে বাৰে আপোনালোকৰ প্ৰতি আঙুলি লোৱা কথাবোৰ কৈ থাকে ইমান সমালোচনা দিব অলপমান সময় দিব মই মাজত ননামাতো অসভ্যালী নকৰোঁ কিন্তু মাজত মাতিব মন যায় কেতিয়াবা ঊনৈছশ সাতত্ৰিশ চনত ছাৰ ছৈয়দ চাদুল্লা তেতিয়া মুখ্যমন্ত্ৰীগৰাকীক প্ৰধানমন্ত্ৰী গৈছিলে তেখেতে এই নামাজৰ বিৰতিৰ ব্যৱস্থাটো কৰিছিল এইটো স্বাধীনতাৰ আগৰ ব্যৱস্থা আৰু মুছলিম লীগৰ নেতা ছাৰ ছয়ৈয়দ চাদুল্লাই গৈছিলে এইটোত এইটোত কাৰো দিমত নাই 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 মই মই ক'ব লাগিব তাৰমানে নকলে কথাবিলাক নহ'লে বুজি ন বুজাত অসুবিধা হ'ব আৰু সেই সময়ত বিৰোধী দলত থকা গোপীনাথ বৰদলৈ নেতৃত্বত কংগ্ৰেছ দলে কিন্তু সেই কথাবিলাকৰ বিৰোধিতা কৰিছিলে তাৰ পৰৱৰ্তী সময়ত যেতিয়া ছাৰ ছৈয়দ চাদুল্লা ডাঙৰীয়াই অসমৰ প্ৰফেচনেল গ্ৰেজিং মাটিবিলাকত প্ৰব্ৰজনকাৰী মুছলমানবিলাকক বহুৱাইছিলে তাত তুমুৰ বিৰোধিতা কৰিছিল গোপীনাথ বৰদলৈ আৰু কংগ্ৰেছ দলে তেতিয়া কংগ্ৰেছ আছিল জাতীয়তাবাদৰ পক্ষত দেই তাৰপিছত ঊনৈছশ বিয়াল্লিছ চনৰ এঘাৰ ফেব্ৰুৱাৰীত দ্বিতীয়বাৰৰ কাৰণে আমাৰ প্ৰধানমন্ত্ৰী হিচাপে তেতিয়া মুখ্যমন্ত্ৰী প্ৰধানমন্ত্ৰী কয় গোপীনাথ বৰদলৈ যেতিয়া শপত ল'লে তাৰপিছত সমগ্ৰ এই যে ছাৰ ছায়দ চাদুল্লাই প্ৰফেচনেল গ্ৰেজিং ৰিজাৰ্ভত যে প্ৰৱজনকাৰী মুছলমানক বহুৱাইছিলে উচ্ছেদৰ নটিছ দিলে উচ্ছেদৰ নটিছ দিয়াই নহয় নিৰ্মলভাৱে উচ্ছেদ কৰিলে যেতিয়া উচ্ছেদ আৰম্ভ কৰিলে কংগ্ৰেছে দে মনত ৰাখিব কংগ্ৰেছ কিন্তু কংগ্ৰেছে যেতিয়া উচ্ছেদ কৰিলে তেতিয়া মুছলিম লীগে এখন কমিটি কৰি দিলে ছাৰ ছৈয়দ চাদুল্লাই যে এই গোটেই উচ্ছেদ বিৰোধী কথাটো লৈ তেতিয়া এটা সময় বিখ্যাত নেতা ভাছানী জানে চবে মূলানা ভাছানী তেখেত পিছত বাংলাদেশত ৰাজনীতি কৰিলে পূব পাকিস্তানত ভাছানীক তেওঁ সভাপতি পাতিলে আৰু ভাছানীৰ নেতৃত্বত অসমত প্ৰব্ৰজনকাৰী মুছলমানে এই যে তেওঁলোকৰ উচ্ছেদ অভিযান চলালে লোকপ্ৰিয় গোপনাথ বৰদলৈ নেতৃত্বৰ কংগ্ৰেছ চৰকাৰে তাৰ বিৰুদ্ধে প্ৰবল আন্দোলনৰ এবাৰ পাঁচ হাজাৰ মানুহ গোটাইছে সেই সময়ত দেই এবাৰ বাৰ হাজাৰ মানুহ গোটাইছে আৰু বাৰজন মানুহ পুলিচৰ গুলীত আন্দোলনকাৰী নিহত হৈছিলে কোনে কৰিছিলে উচ্ছেদটো গোপীনাথ বৰদলৈ কংগ্ৰেছ চৰকাৰে আৰু বাৰজন মানুহ গুলী খাই মৰাৰ পিছতো যেতিয়া বিতৰ্ক হ'ল তেতিয়া কোন আহিলে অসমলৈ জানে মুছলিম লীগৰ নেতা আমাৰ এই পাকিস্তানৰ জনক বলিকা যিটো আমাৰ জিন্না মহম্মদ আলী জিন্নাও অসমলৈ আহিছিলে তাৰপিছতো কিন্তু গোপীনাথ বৰদলৈ ইমান কঠোৰ আছিল উচ্ছেদক লৈ তেখেতে কিন্তু ক্ষেত্ৰখন আছিল পূৰা উচ্ছেদ কৰিছিলে তাৰপিছতে এবছৰৰ পিছতে দেশৰ স্বাধীনতা দেশে স্বাধীনতা লাভ কৰিলে তাৰপিছত মুছলিম লীগৰ মূলতঃ পাকিস্তান মুছলিম লীগৰ পিছত ভাঙি দিলে ছাৰ চৈয়দ চাদুল্লা আমাৰ গোটেই যিখিনি মুছলিম লীগৰ বেছিভাগ নেতা পূব পাকিস্তানলৈ গুচি গ'ল ভাছানী পূব পাকিস্তানলৈ গুচি গ'ল আৰু অসমৰ শ্ৰীহত্ত জিলা যিখন মুছলিম লীগে খুব বিচাৰিছিলে যে অসমত চামিল হৈ থাকক যিখন চিলেক্ট বুলি কয় সেইখন পূব পাকিস্তানলৈ গুচি গ'ল তাৰ পৰৱৰ্তী সময়ত আমি অলপ অসমীয়া জাতিটোৱে অলপ সকাহ পালোঁ যে অন্ততঃ এই প্ৰৱজনকাৰীৰ বোজাটো বহুখিনি কমি গ'ল সেই সময়ত গোপীনাথ বৰদলৈ মানে চেলুত মাৰিব লাগিব গোপীনাথ বৰদলৈ ডাঙৰীয়াক সেই সময়ত গোপীনাথ বৰদলৈ ক'লে যে সাতচল্লিছ আৰু পঞ্চাছৰ ভিতৰত প্ৰায় পাঁচ লাখ প্ৰৱজনকাৰী মুছলমান আছে বুলি সেই সময়ত কৈছিলে আৰু তেখেতে জৱাহৰলাল নেহৰু ডাঙৰীয়াক কেন্দ্ৰীয় নেতৃত্বক এনেকুৱা হেঁচা দিছিলে গোপীনাথ বৰদলৈ তেওঁৰ হেঁচাত ইমিগ্ৰেন্স ইম্পালচন ফ্ৰম আছাম নাইনটিন ফিফটি বুলি এখন এক্ট আহিলে এখন আইন আহিলে এই ইতিহাস এতিয়া কংগ্ৰেছে নাজানে এই এক্টখন যেতিয়া আহিলে এই এক্টখন অহাৰ লগে লগে অসমত থকা প্ৰৱজনকাৰী মুছলমানবিলাকে ভীতিগ্ৰস্ত হ'ল ভয় খালে কাৰণ মুছলিম লীগ তেওঁলোক আছে মুছলিম লীগৰ লগত মুছলিম লীগটো গুচি গ'ল নাইকিয়া হৈ গ'ল তেতিয়া তেওঁলোকে এই আইনখনৰ ভয়ত তেওঁলোক কংগ্ৰেছৰ লগ লাগিল আৰু ঊনৈছশ একাৱন্ন চনত যে মাতৃভাষা অসমীয়া লিখে যাৰ কাৰণে আমি সদায় প্ৰশংসা কৰোঁ আমাৰ এতিয়াও প্ৰশংসা কৰিছোঁ যদি আজিও কৰিম প্ৰশংসা কৰিম প্ৰৱজনকাৰী মুছলমানসকলক এই ইমিগ্ৰেন্স নাইনটিন ফিফটি একখনৰ কিন্তু পাৰ্শ্বক্ৰিয়া আছিলে সেইটো গোপীনাথ বৰদলৈ সেই সময়ত যিটো ষ্টেণ্ড লৈছিলে সেই একেটা ষ্টেণ্ড এতিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই লৈছিল সদনত বাৰে বাৰে আমাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কৈ আছিল যে মই এনেকুৱা এটাও বাক্য কোৱা নাই যিটো গোপীনাথ বৰদলৈ কোৱা বিৰতি লৈছো বিৰতিৰ পাছতে প্ৰতীক প্ৰেক্ষাপটৰ কথা আমি আলোচনা কৰি আছো ৰাজনীতিৰ কথা আলোচনা কৰি আছো হিমন্ত বিশ্ব শৰ্মাক লৈ তেজস্বী কোৱা কথাখিনিৰ আলম লৈ বাকী আন ইয়াৰ লগত কি কি কথা জড়িত সেইখিনি কথা আলোচনা কৰি আছো হিন্দু মুছলমানৰ ৰাজনীতিৰ কথা আমি পাতি

আমি এইকাৰণে আশা কৰিব নোৱাৰো কিয়নো আমাৰ আসান একাডখনো এটা বিৰাট ডাঙৰ ফ্ল' আছে ফ্লটো এইটো যে তাত তিনিটা ডিৰ কথা কোৱা হৈছে ডিটেক্ট ডি বাৰ ডিপৰ্ট ডিটেক্ট কৰা হল তেওঁলোকক ডি বটৰ বনাই পেলাই তেওঁলোকক বাংলাদেশ হাই কমিশ্যনৰ বাংলাদেশ গভমেণ্টৰ কোনো ধৰণৰ ৰিপৰ্ট নাই বা কোনো ধৰণৰ এনেকুৱা ষ্টেটমেণ্ট নাই তেওঁলোকে এজনো নাগৰিকাইছে বা ভাৰতৰ মাটিত আছে যেতিয়ালৈকে তেওঁলোকে সেই কথাটো মানি হল তেতিয়ালৈকে ডিপৰ্টেশ্যনৰ কোনো আহ প্ৰভিজন নাই আৰু এই প্ৰভিজনটো আজি নহয় এই প্ৰভিজনটো যেতিয়া ৰেকৰ্ডখন চাইন কৰা হৈছিলে তেতিয়াই বনোৱাটো বহুত দৰকাৰী আছিল প্ৰথম কথা দ্বিতীয় কথাটো হল যে আহ চি এক লৈ পেলাই হিন্দু মুছলমানক লৈ পেলাই ধৰ্মক লৈ পেলাই ৰাজনীতি এই যোনবোৰ বস্তুবোৰ ইম'শ্যনেল পলিটিক্স যোনটো কয় ন সেই ইম'শ্যনেল পলিটিক্সৰ পৰা কিন্তু আজিৰ যুৱ প্ৰজন্ম আঁতৰি আহিছে আৰু সেয়া আজিৰ নেতাই বুজি উঠাটো উচিত তেওঁলোকে যিমান সোনকালে বুজি পায় হয়তো আমাৰ পলিটিকেল এনভাইৰমেণ্টটোৰ কাৰণে সেইটো আহ সিমানেই ভাল হব

ধৰ বহুত ষ্ট্ৰাকচাৰেলিটিকেল পাৰ্টিবোৰ একেলগে বা ইউনিমাছ ডিচিশ্যন বা ল'ব পাৰে ইয়াত মই আকৌ গোপীনাথ বৰদলৈ কথাটোলৈ ঘূৰি যাম গোপনাথ বৰদলৈ এইখিনি সময়ত অসমৰ পৰা এখন চিঠি লিখিছিলে চেণ্টাৰলৈ চেণ্টাৰতো তেওঁলোকৰ গভমেণ্ট আছিলে সেই চিঠিখনত তেওঁ নিজৰ স্বজাৰিছিলে সেই চিঠিখন লিখিব পৰা মানুহ কিন্তু বৰ্তমান হয়তো আমাৰ লিখিব পাৰিব তেতিয়াহে আনিব পাৰিম আৰু তেতিয়া অকল গোপনাথ বৰদলৈ নহ'ব গোপীনাথ বৰদলৈ লগত অপজিশ্যনৰ যোনখিনি মানুহ তেতিয়াৰ দিনত অসমত আছিলে তেওঁলোকে কিন্তু সমানে সহযোগিতা তেওঁক আগবঢ়াইছিলে আৰু সেইকাৰণে গোপীনাথ বৰদলৈ হয়তো সেইটো ষ্টেপ লব পাৰিছিলে প্ৰকাশ কৰিছে আৰু

অসম আন্দোলন অসম আন্দোলনৰ পিছৰ পৰাই এক যি সামগ্ৰিকভাৱে অসমত যি বিদেশী বহিষ্কাৰ বুলি এটা কথা চলি আছে এই ক্ষেত্ৰত কোনো এটা চৰকাৰে সদিক্ষা গ্ৰহণ কৰা নাই এন আৰ চিখন হোৱা যেতিয়া এন আৰ চিখন চূড়ান্ত ৰূপত প্ৰকাশ নকৰিলে তাৰ পিছত এতিয়া দুহেজাৰ চৈধ্য চনত ভাৰতীয় জনতা পাৰ্টীৰ এটা প্ৰতিশ্ৰুতি আছে যে আমি বিদেশী বহিষ্কাৰ কৰিম আমাৰ দলে এই ক্ষেত্ৰত সম্পূৰ্ণৰূপে একমত যে আমি অসম চুক্তি মতে ঊনৈশ এসত্তৰ চনৰ পঁচিছ মাৰ্চৰ পিছত প্ৰতিজন নাগৰিককে বিদেশী বুলি গণ্য কৰিব লাগে আৰু তেওঁলোকক আহ বাংলাদেশলৈ প্ৰত্যাৱধান কৰিব লাগে কিন্তু অতি দুৰ্ভাগ্যজনক ভাৱে ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখন শাসনত ভাগ হোৱাৰ পিছতো তেওঁলোকে ভাৰতৰ লগত বাংলাদেশৰ অতি মধুৰ সম্পৰ্ক যি বৈদেশিক সম্পৰ্ক অতি মধুৰ সম্পৰ্ক থকাৰ পিছতো ভাৰত চৰকাৰে কিন্তু এই বিষয়টোৰ লগত এক প্ৰত্যাৱৰ্তন চুক্তি তেওঁলোকে নকৰিলে আৰু এতিয়ালৈকে নকৰিলে যাৰ ফলস্বৰূপে কিয় এতিয়া যিসকল নাগৰিকক ফৰেনাৰ ষ্টেট লৈ বিদেশী বুলি ডিক্লেয়াৰ কৰি আছে বা যিসকলে আহ যিসকল ডিক্লেয়াৰ বিদেশী তেওঁলোকক কিন্তু প্ৰত্যাৱৰ্তন কৰিব পৰা নাই প্ৰথম কথা হ'ল এতিয়া দ্বিতীয় কথাটো হ'ল যে এই সমগ্ৰ বিষয়টোলৈ আহ বিভিন্ন ৰাজনৈতিক দলে সমগ্ৰ অসমীয়া জাতিটোকে আগুৱাইছে বুলি আমাৰ অনুভৱ হয় আৰু আপোনাৰ উত্তৰ দিব বিচাৰিছো আহ দুহেজাৰ এঘাৰ চনত আমাৰ দলৰ সন্মানীয় সভাপতি তেতিয়া ভূবেল কা মাহত তেখেতৰ দেশৰ সংসদত আহ এটা প্ৰশ্ন উত্থাপন কৰিছিল আৰু সেই প্ৰশ্নটোৰ উত্তৰত তেখেতৰ প্ৰশ্ন এটা আছিল যে ৰাজ্যখনত অসমত সেই মুহূৰ্তত কিমান দীৰ্ঘটা আছিল আৰু তাৰ উত্তৰত তেতিয়া লাষ্টিচ মিষ্টাৰ ৰিফ্লাই দিছিল অসমত থকা ডাউটফুল ভোটাৰ আছিল ওৱান লাখ ফিফটি ছেভেন থাউজেণ্ড ফ'ৰ এইটি ফাইভ আৰু তাৰে ভিতৰত তেওঁলোকে মই আপুনি চাই লৈছো নম্বৰ

মূল কথাটো এই গোটেই কথাবিলাকৰ ইমান লিগেল আৰু টেকনিকেল কিছুমান মানে সীমাবদ্ধতা আছে যাৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে তাৰ ওৰ্ধত গৈ কিছুমান কাম কৰি আছে যেনে এতিয়া নতুন কিছুমান ভূমিৰ ক্ষেত্ৰত কিছুমান নতুন আইন আনিছে যাতে খিলঞ্জীয়া মানুহখিনি সুৰক্ষিত হয় আমাৰ যাতে জাতি মাটিভেটি সুৰক্ষিত হয় আমাৰ ভাষা সংস্কৃতি যাতে সুৰক্ষিত হয় আমি চাগৈ ছয় নম্বৰ ধৰা ছয় নম্বৰ ধবা তাত কি আছে তাত অসমীয়া জাতিৰ ভাষা সংস্কৃতিৰ ৰাজনৈতিক সুৰক্ষাৰ কথা আছে সেই সুৰক্ষাৰ কথাখিনিকে এতিয়া আমাৰ বিভিন্ন ধৰণৰ নতুন কিছুমান আইন কানুন আনি কৰিব বিচাৰিছে এতিয়া বিপ্লৱ শৰ্মাৰ প্ৰতিবেদনৰ কথা খুব কৈ থাকে বিপ্লৱ শৰ্মাৰ প্ৰতিবেদনৰ কিছুমান কথা ইয়াত সকলো কথা দীঘলীয়া হ'ব নকওঁ বিপ্লৱ শৰ্মাৰ প্ৰতিবেদনে যিবিলাক ৰিকমেণ্ডেশ্যন দিছে তাৰ উৰ্ধত গৈ তাতকৈ ওপৰত গৈ বহুতখিনি পদক্ষেপ আমাৰ ল'বলগীয়া হৈছে বা লৈছে নতুন আইন কানুন কিছুমান আহিছে বিদেশী সমস্যা কি ধৰণৰ প্ৰব্ৰজনকাৰী মুছলমান বুলিয়ে কয় আপুনি পমুৱা কয় মিয়া কয় এই গোটেই মানুহখিনিৰ পৰা আমি বিশেষকৈ নামনি অসমৰ মানুহে কি ধৰণে সমস্যাত ভুগিছোঁ উজনে বহুত ক্ষেত্ৰত চিন্ময় বৰাই বহুত ক্ষেত্ৰত বুজি নাপাব প্ৰেক্টিকেলি যিহেতু তেওঁলোকে এই কথাবিলাকৰ এই আগ্ৰাসনটো এতিয়ালৈকে ভুক্তভোগী হোৱা নাই দুজনী মানুহখিনিয়ে বহুত ক্ষেত্ৰত বুজিবলৈ লাগে এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিখন আইন আনিলে অসুবিধা লাগে আজিকালি ছয় জনগোষ্ঠীৰ জনজাতিকৰণ হোৱা নাই গোটেই খেলি মেলিটো কবলৈ যায় অন্যানে প্ৰতিবেদন জনজাতিৰ অসুবিধা নোহোৱাকে ক্ষতি নহয় মুখ্যমন্ত্ৰী ডাঙৰীয়া যিখন নতুন মাটি আহ আইন আনিলে লেণ্ড ৰেগুলেশ্যন যোনখন এক্ট আনিলে সংশোধন কৰিলে নিশ্চয়কৈ নিশ্চয়কৈ এখন আদৰণীয় বুলি কব লাগিব আহ তেওঁ যোনটো পদক্ষেপ লৈছে মাটিৰ অধিকাৰটো আমাৰ অসমীয়া খিলঞ্জীয়া মানুহৰ হাতত যিহেতু দেশ আমাৰ ৰাজ্যখনৰ মুখ্যমন্ত্ৰী তেওঁ ৰাজ্যখনৰ অভিভাৱক মুখ্যমন্ত্ৰী গতিকে এইটোত ব্যক্তিগত কথা নাহে তেওঁ অভিভাৱক যিহেতু তেওঁ মাজুলীখন কিন্তু এই ব্যৱসায়ৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীৰ পত্নীৰ ব্যৱসায়ৰ ক্ষেত্ৰত যিখিনি মাটিৰ বিশ্লেষকৰ ভা্য লব লাগিব গোস্বী ডা এতিয়া মই পুনৰ কৈছো নক্সাখনৰ কথা কমল বিধিয়ে কৈছে যে এতিয়া আমি ভূমিৰ অধিকাৰ আহ খিলাৰ বাবে অনাৰ ব্যৱস্থা কৰিছো বা আন আন ক্ষেত্ৰত বিভিন্ন কাম কৰি থকা বুলি দাবী কৰিছে সেইফালেদি ঠিকেই গৈ আছো নে আমি নক্সাখন ঠিকেই আছ নে বাৰু নহয় আমি দিশহাৰা হৈছো তাৰমানে কি হৈছে ইছ্যু বিলাক আমাৰ এই বৰঠাকুৰ ভণ্টিয়ে কোৱাৰ নিচিনাকে সেইটো সময়ত সাহস আছিলে সদিচ্ছা আছিলে আৰু সকলো একগোট হৈ কাম কৰিছিল তেখেতে যিটো ক'লে যেন ৱাজ উইথ শ্ৰীগোপীনাথ বৰদলৈ উই লেট গোপীনাথ বৰদলৈ আজি এইটো নাই আজি হৈ গৈছে স্পেচটো কেনেকৈ নিজৰ মুনাফাটো কিয় আপুনি দেখিছে নাই কেইদিনমান আগত কংগ্ৰেছ কৰি থাকে গোটেই অজীৱন কংগ্ৰেছ মানুহে যেন আপুনি যদি ৰাণা দিছো দুদিন আগতে গুচি গল বিজেপিৰ কাৰণে এতিয়া আপুনি আৰু কাৰ ক'ত কি ক'ত কি ভিতৰত অ মানে মেথমেটিক্স চলি আছে ক'ব নোৱাৰো যামটো নহয় কামটো কামটো হোৱা আজি যিটো ক'লে জনতাৰ পক্ষত কৰিব লাগে মুখ্যমন্ত্ৰীয়ে বহুত ক্ষেত্ৰত কিছু ক্ষেত্ৰত আগবাঢ়ি গৈছে বহু ক্ষেত্ৰতে বহুত কাম কৰিব লাগিছে তোমাক এতিয়াও দিমত নিয়াত মোৰ নাই কংগ্ৰেছৰ দিনতো মই ছাপৰ্ট দিছিলোঁ মোৰ লিখনিও আছে গোটেইখিনি আছে কথাটো হৈ গ'ল কি কিন্তু মুখ্যমন্ত্ৰী কিবা কিবা এটা কাৰণত যিহেতু চেণ্টাৰৰ গভৰ্ণমেণ্টখনৰ লগত এই বস্তুবিলাক যিটো মেইন ইছ্যু আমাৰ মেইন ইছ্যুটো কি আমাক লেণ্ড আমাৰ প্ৰটেক্ট কৰিব লাগে আমাৰ এই যিখিনি আমাৰ বিতৰণ কৰিব নোৱাৰে ধৰি লৈছোঁ মই ডিপৰ্ট কৰিব আমি নোৱাৰোঁ এইটো আৰু আমি যিহেতু আমাৰ বাংলাদেশো এতিয়াটো আৰু সম্ভৱেই নহয় বি এন পি চৰকাৰ আহিলে আমি ডিপৰ্ট কৰিব নোৱাৰোঁ আমি তেওঁলোকক ডিভোটাৰ কৰি ৰাখিব পাৰোঁ চৰকাৰী সা সুবিধাবিলাকৰ পৰা যদি আমি তেওঁলোকে দূৰত ৰাখিব আজি তেওঁলোকক আমি ঘৰ দি আছো এতিয়াও আপুনি চাওক যিহেতু নেকি চৰকাৰী সুবিধা নিদিওঁ আমি তেওঁলোকক আমি ফ্ৰী শিক্ষা ফ্ৰী এডুকেশ্যন যিখিনি লাগে ইণ্টাৰনেশ্যনেল হিউমেন ৰাইচৰ দায়িত্বখিনি কৰাৰ বাহিৰে বাকী আমি তেওঁলোকক যদি নিদিওঁ তেতিয়া তেওঁলোক তেতিয়া আমাৰ ৰাজহুৱা আমাৰ বহুত পইচা আহিব বাকী মানুহখিনিৰ কাৰণে আমি কাম কৰিব পাৰিম ভুমুৰি সংৰক্ষণৰ ক্ষেত্ৰত যিখিনি কৈছে যে কেইটামান যিখিনি আমাৰ ঐতিহ্য মণ্ডিত জেগা সেইখিনি সংৰক্ষণৰ কাৰণে যিখিনি পদক্ষেপ লৈছে খুবেই আদৰণীয় খুবেই প্ৰশংসনীয় কিন্তু চাওক এখন ডেমক্ৰেটিক কান্ট্ৰিত এখন যেতিয়া থাকে আপুনি যোৰহাটৰ মানুহজন ধুবুৰীলৈ ধুবুৰী মানুহজন যোৰহাটলৈ অহা ৰখাব কেতিয়াও নোৱাৰে কোনো জেগাত মাটি কিনাব পৰা ৰখাব নোৱাৰে অঁ এই যিটো ভূমি সংৰক্ষণৰ কথা কৈছে যে ঐতিহাসিক কিছু ক্ষেত্ৰত সেইটোও চেলেঞ্জ কৰিব পৰা যাব বহু ক্ষেত্ৰত ডেফিনেটি মই এইটো জানো কিন্তু আমি এতিয়া কথাটো হৈ গ'ল কি আজিৰ প্ৰজন্ম যিটো আমাৰ নেক্সট প্ৰজন্মটো আছে তেওঁলোকে বিচাৰিছে ডেভেলপমেণ্টৰ তেওঁলোকে বিচাৰিছে এডুকেশ্যনটো ভাল হওক হেল্থ ভাল হওক ইনফ্ৰাষ্ট্ৰাকচাৰ ভাল হওক ৰ'ড ভাল হওক আমি ভাল খোৱানী পাওঁ আমাৰ এম্প্লয়মেণ্ট অপৰচুনিটিছ বা হওক আমাৰ ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন হওক আমি যি পৃথিৱী উন্নত যিবিলাক দেশৰ আমি কৈ আছোঁ এইবিলাকৰ লগত আৰু মুখ্যমন্ত্ৰী ডে ৱানৰ পৰা কৈ আছে যে আমি প্ৰথমখন ৰাজ্য পাঁচখন ৰাজ্যৰ ভিতৰত আমি হ'ব যাম কিন্তু খুব দুখ জনক কথা আজি যোৱা প্ৰায় এবছৰৰ পৰা আমি পিছুৱাই আহি আছোঁ এইকেইদিনমান আগতে মই ৰিপৰ্ট চাইছোঁ কিছুমান ষ্টেটৰ লগত উন্নতমানৰ ষ্টেটৰ লগত আমি বহুত ক্ষেত্ৰত পিছুৱাইছোঁ অকল অকল অসমীয়া নহয় যে ভাৰতবৰ্ষখিনি আমি ইকনমিৰ কথা কয় থ্ৰী থ্ৰী পইণ্ট নাইন ফ'ৰ ট্ৰিলিয়ন ইকনমি মই এইটো বুজি পোৱা নাই যে থ্ৰী পইণ্ট নাইন ফ'ৰ ট্ৰিলিয়ন ইকনমি পাঁচখনৰ ভিতৰত হ'ব গৈ আছোঁ বুলি বাৰ বাৰ এটা ভাৰতে প্ৰতিচ্ছবি আৰে আমি ডেৰ ডেৰশ কোটি পপুলেশ্যন লৈ পেলাই সেইটো ইকনমি আমাৰ একোটা আওতা নহয় য'ত আপোনাৰ ঊনত্ৰিছ টুৱেণ্টি নাইন ট্ৰিলিয়ন ইউ এছ ডি ইনমি আমেৰিকাৰ লগত আমি আছোঁ আপোনাৰ থ্ৰী পইণ্ট নাইন ফ'ৰ ট্ৰিলিয়ন ইনমিত আমাৰ কোনো ধৰণৰ কম্পেটিছনে নাই সেইকাৰণে মই ক'ব বিচাৰিছোঁ যে আমি আমি যিবিলাক আমাৰ দিশহাৰা হৈছো এইটো কাৰণে আমি যদি পাতিব লাগে ডেভেলপমেণ্টৰ কথা আমি পাতি আছো গৰু কথা আমি যদি পাতি লাগে আপোনাৰ এডুকেশ্যনৰ কথা আমি আছো পাকিস্তানৰ কথা আমি পাতিব লাগে এডুকেশ্যন হেল্থৰ কথা আমি পাতি আছো আপোনাৰ সময় এনেধৰণে ক'ৰবাত নষ্ট হৈ যাব নেকি সেইটো এটা বৰ ডাঙৰ প্ৰশ্ন আৰু আমি বিচাৰো উন্নয়ন সামগ্ৰিক উন্নয়ন তাৰ পাছত আমাৰ জাতিৰ অস্তিত্ব ৰক্ষাৰ কথাটো আহিবই কিন্তু লগতে আমি উন্নয়নো সমান্তৰালভাৱে বিচাৰো সেয়ে আশা কৰিছোঁ বিজেপিৰ প্ৰতিনিধিগৰাকীৰ জৰিয়তে যে আমি অলপ ডেভেলপমেণ্টৰ কথা পাতো আমাৰ সেই কৰিব সময়ত